So guys, this is the last vlog from my hometown. Okay, so let's go. And here we have Sanjeev bhai. Hi. Aaj hi last din kene lagchi. Tai alag si aru. Aaj hi mor last din. Etiya bato vlog paam aru. Ek dui bochor murot ekbar au. Er kone aaj hi alag man right side maru. Amar main road. Tar fire scooty. Dui ma aaj hi bone kinai. Aru ekhan kinba lagbo ro. Aru ekhan kinibo. Ela sashe ki ekhan. Ekhan amar ghor. Aji 200 taka tel khas kori ya tai im lagi ho bhai 200 taka tel bhala chilo bhai aji 200 taka bhala fly aji pura long ride fly jao eya e palu ami bongorahi pondir amot dol agote ki sabo bare apuni eya e pondir bongora amot dol amar gari kanan palu ai phale ase amar eta mamar ghor e heya amar ghor Agar dekhi ase IT Park dekhi mete naki bhai Yes Sanjeev bhai Hoy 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 Bahut sundor jomoy bhai Eiya sabo pare IT Park gor Tech City Kidor loi jai belai sabo pare din Amar akham kan underestimate no koribo dei Hey dosto Ami Borgusi aibalu And finally ami Borgusi aibalu Yar pora jay Borgusi yar pora gari kono ai thaka bogado apnaloke aiba pare kiti apa bahut develop hoise boriya develop hoise building e building kiti kora jaga nai kiti kora jaga nai ebla ko poriborton boli bhabise amar otan hobto tumi khenta da zumindar e jeni ko koine ek patar ke biya patise re amak mata nai beya hol ha ate khai jam roba nagar ke biya patise beya na swali sabe ni kito bhai e bokle ki swali Jos, Ahmad Jos, lagi Yes, Ahmad Bayo, Ahmad Bujul, lo kau yang silja tuh, reslo kali jauh kau tak kintu. Last deh, oi na. Last deh, aji Bayo, aji rock pur Bayo, lagu aji. Masa tim muro taruh aji, lagi kau. Oh, eh, belum lagi. Lagi, saya dah, saya dah, kalau aku good. Saya dah, apa kita dah, apa kita dah, ibu dah, ibarat aku tinggal. Lagi. Oh, pertemuan viral loh, jaga video tuh, dia lompat shot pada aku.
ये मैं हूँ, ये मेरा भाई संजीव है, ये हमारी स्कूटी है और हम राइड कर रहे हैं। यहाँ आमी आई पालू मिर्जा शॉप ना, हाँ यहाँ मिर्जा शॉप ना, मिर्जा शॉप पाते आमी की होल पुलिस तो आई है, अपनी प्रीवियस हेरो चला है साले আপি দিলে হয় আমাক বলে কি ব্লগ বনে আছে পুলিশ তো গাড়িতে মারিলে অলব অলব ধরি মানে আমার কমলা এ কিওর ব্লগ বনে আছে গাড়ি আমাক জানে না আর স্মার্ট বয় বলে ও স্মার্ট বয় আমার জেলাস করে না ইমে দাঁত দাঁড়ি উতিবা দুটা হই আছে এত ধরি আর মানে কথা তো এনে হল নাকি ভাই ইয়া হল পলাশবাড়ি পুলিশ স্টেশন আর ইয়াতে জাস্ট কলেজ আছে ও আর ইয়াতে জাস্ট আগর ইয়াতে আছে গার্লস কলেজ ঠিক আছে আজি তো দেখাই না ডিকে গার্লস কলেজ মিজ্জা সঞ্জীব ভাই মানে এক্স ডিকে কলেজের স্টুডেন্ট হয় বড় ভালকই জানে হল ডিকে কলেজ গার্লস কলেজের গেট এইবিল চাব পারে আপনি আগত দেখি ঘরদুয়ার আই যায় এয়া পুলিশের এলাকা কি জানি পুলিশের না ভাইজান নয় নয় নিকি কলেজ ভাই পলাশবুড়ি পুলিশ স্টেশন ইয়াকটা আমি বাই বাই ইয়া আমি যাব লাগে মির্জার ফল কমবাই যাম এয়া আর্মি জয় হিন্দ জয় হিন্দ জয় হিন্দ এয়া আমি আই পালো মির্জা মির্জার এই চকটো চাব পারে আপনি এই ছোৱালীবিলাক চাব পারে মির্জাটি মির্জারি ছোৱালীবিলাক মির্জার ছোৱালীবিলাক সাধারণতে বহুত যদি মির্জা চক বেশি ভিডিও নকরো পুলিশনেতে আরি লৈ যাব মোবাইলটো মোৰ এতিয়া আমি পাৰ কৰি কেনে আহিলোঁ মির্জা চকটো অলপ পাৰ কৰি কেনে অলপ ভিতৰত দেখি সোমাই আহিছোঁ লেফ্ট ললোঁ তাৰপৰা আপুনি চাই থাকা তাৰপৰা লেফ্ট ললোঁ এতিয়া আমি পলাশবাৰীত দেখি যাওঁ অলপ চিন্তা কৰি আছোঁ প্লেন কৰি আছোঁ যাই আছোঁ এয়া সৰু চাই এটা দলং পালোঁ দলং সৰু চাই এই পাৰ হ'লোঁ আমি ইয়াত দলঙৰ নাম কি জানা নেকি কোনোবাই জানে যদি কমেণ্ট কৰিবচোন অঁ আগত দেখি ই ৰিক্সা এটা আহি আছে খেতি পথাৰ এয়াই আমাৰ কালচাৰ এয়া আহিল দলং এয়া দলঙৰ নামটো আমি নাজানো কমেণ্ট কৰি জনাব দেই আৰু সিফালে বম ডাঙৰ ডাঙৰ টাৱাৰ বহাইছে মোবাইল টাৱাৰ জিঅ'ৰ আৰু এয়াৰটেলৰে হ'ব আৰু কিহৰ হ'ব পলাশবাৰী নাই কিনি বাকী য়েছ পলাশবাৰী আৰু পলাশবাৰীৰ এইখিনিত মই বিয়া পাতিছে এইখন মোৰে বিয়া কইনাটোৰ ঘৰ ঠিক আমাৰ সঞ্জীৱ ভাই মানে মাজে মাজে অলপ ধেমালি কৰি থাকে দেই ভাই বেয়া নাপাব ই এনে নেচাৰৰ বেয়া নাপাব ই এনে অলপ নেচাৰৰ আৰু এইগিলাকে ডাঙৰ ডাঙৰ কোম্পানী বম বম কোম্পানী খুলিছে বাপৰে বাপ এই মানে দুই তিনি বছৰত কিবা পৰিৱৰ্তন কৰি দিছে নামটো হ'ল অজন্তা অজন্তা কোম্পানী এয়া আপুনি চাব পাৰে কিমান প্ৰকাণ্ড কি হ'ল এতিয়া মানে এয়া ভাইজানক কৈছিলোঁ এটা জেকেট পিন্ধি নিপিনো গৰমী দেখা পাইছে এটা বাছাই মৰি আছে মই ভিতৰত এটা ইনাৰো পিন্ধো তাৰপিছত এটাও পিন্ধো ভিতৰত এটা গেঞ্জিও আছে এখন হয় দেই এতিয়া অলপমান জুবিনদাৰ গান গাম নাকি ভাই এই চুৰু কৰ চিলা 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 মৰে আহি পালোঁ আমি ব্ৰহ্মপুত্ৰ চাব পাৰে আপুনি আগত দেখি পুৰা কৰা কৰা আগত দেখি আকৌ আপোনালোকে আহিব পাৰে ইয়াতে পলাশবাৰীত বহুত বঢ়িয়া দৃশ্য কোনোবা অসমৰ গোৱা এইগিলা অসমৰ গোৱা হৈছে এজনী ছোৱালীকেইজনী গাৰ্ল বয়ফ্ৰেণ্ডৰ ৱেইট কৰি আছে আমি লাইন নাম্বাৰো যে চাই পিনে এয়া হ'ল ব্ৰহ্মপুত্ৰ যাই থাকাচোন অলপ এয়া হ'ল আমাৰ ব্ৰহ্মপুত্ৰ চাওক চাব পাৰে আপোনালোকে বম দৃশ্য এই মোবাইলত অলপ জুম কৰক মোবাইলত ইমান ভালকৈ অহা নাই কিন্তু ওচৰত আচলত মানে আপুনি যদি ইয়াত আহি চাই মজা এয়া হ'ল আমি যাবলৈ চেষ্টা কৰিম অলপ অলপ ওচৰৰ পৰা দেখাবলৈ চেষ্টা কৰিম আপোনাক এয়াই আমাৰ প্ৰকণ্ড যদি ব্ৰহ্মপুত্ৰ ভিডিঅ'টো আপোনালোকৰ যদি চাই লাগিছে তেতিয়া চাই ভাল লাগিছে চৰি চৰি চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব এইটো আমাৰ অসমৰ গৌৰৱ হয় ব্ৰহ্মপুত্ৰ 2900 কিলোমিটাৰ কিবা সেনে আমি আহি পালোঁ মেইন ৰোডৰ পৰা মেইন ৰোডটো সেইটো তাৰপৰা মানে এইখিনিৰ পৰা নামি আহি কেনে আমাৰ জাহাজখন পাৰ কৰিছোঁ আৰু দুখন তিনিখন মান আৰু গাড়ী আছে আৰু দৃশ্যটো ইয়াৰ পৰা মানে বহুত বঢ়িয়া মানে কলি মানে কম চাব পাৰে পিছফালে এইয়া আৰু সূৰ্যটো পিছফালে মোৰ
হুজুর কোতে আগে আওয়ে হুজ্জ কিমান টাকা লাগবো 10 টাকা 20 টাকা এ এ হুজুর তো সাবা পারে আপনি কি মজা লাগিছে দৃশ্য তো আর ওইখিনি কথা বালু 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 বালা না আপনা লোকে সাবা পারে এয়া হল হুজুর তো আর পানিত পড়ি আছে হুজুর প্রকাশ তো ন হয় হুম আমার থুনকাই জানা হইছে আর আমার থুন মানে সরি আমার সঞ্জীব ভাই বহুত ভাল মানে অসমিয়া কয় ঠিক আছে আৰু এ লিখিত কয় হি মই আৰু মানে খাৰ খাৱা বুলি যিটো কয় খাৰ খাৱা অসমীয়া মোৰ আমাৰ সঞ্জীৱ ভাইৰ একদম লিখিত আৰু তাতে এটা যায় আছে নাও চাব পাৰে অলপ জুম কৰি দেখা নাও প্লাষ্টিকৰ বটল কাই এইয়া চাব পাৰে আপুনি কোট প্লাষ্টিক দিছে বে এইটো এইগ্লা প্লাষ্টিক দি দি দেখা নাপাব চাগে আপোনাৰ চাব পাৰে এইখিনি এইয়া চোৱা এই চোৱা দেখিছে কি জানি অলপ চলপকে প্লাষ্টিক শ্লাষ্টিক পেলাই কেনে প্ৰদূষণ কৰে লেতেৰা কৰি পেলাই একদম মানে কি হ'ব চাওক চাওক আপোনালোকে চাওক আমি এতিয়া ফটো উঠিম অলপ ফটো চটো উঠো না কি ক সঞ্জীৱ ভাই সঞ্জীৱ ভাই ফোন তুলিছে আৰু মই মোৰ ফোনটো এদি মই ভিডিঅ' ৰেকৰ্ড কৰিছোঁ অলপ তলত দেখি যাওঁ তাৰপিছত ফটো উঠো আমি গাইজ আমি মানে ওপৰৰ পৰা অলপ হাগিছোঁ আমি ট্ৰেইনিং কৰি কৰি আহি পালোঁ হাগিছোঁ ভাই কি কি কৰ অলপ আগত গন্ধ ওলাইছে কোনোবাই কামটো কৰিছে বেয়াকৈ ইলা বালু বালু আর সঞ্জীব ভাই সেন্টেল পিনিছে মই জটা পিনলু মানে তা কংতেও নি পিনে মানে যাও যাও কে থাকে আর ওই হল আমার ব্রহ্মপুত্র নদী নাই কি গো ভাই জান দিস পানি তো লারে দেখাই দিবি নি লাগে দে হয় লাগিছে লই গেলে আর হয় লাগে ভিডিও বানাবার চক্কর গাইজ আমি মানে ইতিয়া ফটো শট ললু আর আমার সঞ্জীব ভাই দরমাসি উপর গুছি গলি আর এ আছিল আমার মরমর ব্রহ্মপুত্র নদী আমার অসমৰ গৌৰৱ আৰু ইতে মই ওপৰলৈ উঠি লওঁ অলপ ফটো চটো আমিও উঠিলো চাবা লগা দেখালোঁ আপুনিও প্লিজ ইয়াত আহিবা আহিব বিচাৰে যদি মানে বৰ ভাল লাগে বহুত শান্তিত ঠাই ঠিক আছে কিন্তু কিছুমান মানুহ আছে মদ ভাং খাই কেনে বটলবোৰ পেলাই থ'ব পাৰ্টি কৰিব মানে লেতেৰা কৰি থৈ দিব আপোনালোকে চাব পাৰে দেখাব কি লাগে মোৰ নিজৰে লাজ লাগে মানে আমাৰ অসমীয়া ভাইসকলে এনেকৈ কৰে বৰ বেয়া কিন্তু এইটো বহুত বেয়া আমাৰ গৌৰৱ হয় ব্ৰহ্মপুত্ৰ নদী তাতে আমি এনেকুৱা কৰিলে কেনেকৈ হ'ব মানে চাফ চাফাইটো ৰাখিব লাগে না কিয় এনেকুৱা কৰে বুজি নাপাব মদ ভাং খাব ঘৰৰ খং কলেজৰ খং গাৰ্লফ্ৰেণ্ডৰ যাওঁ খং হা তিৰিচুলিৰ খং গিলে মানে ইয়াতে আহি ওলাব হা বেয়া লাগে এনেকৈ নাপায় কৰিব ভাই তোমালোকে মানে অসমৰ হেৰিটো ইম্পৰ্টেঞ্চটো নাজানা যেতিয়া দূৰত থাকিবা তেতিয়া গম পাবা না কি কয় এনেকুৱা নাপায় বেয়া লাগিছে সেয়ে চাই বাকী ঠিকে আছে বহুত ভাল পৰিৱেশ ভাইৰ সঁচাকৈ বহুত দুখ লাগিছে হা বহুত দুখ লাগে তাতে বহি মদ খাই আছে দুটা মানে মানে পেনগুটি চলি বুলি যে কয় সেনে মানে 18-20 বছৰৰে হ'ব সিহঁতৰ কিহৰ ইমান টেনচন মদ খাই আছে বহি এবাৰ মদৰ বটলগিলা দলিয়াব এবাৰ পানীত কি মানে এইগিলা কি কি দেখিছে এইবিলাক পৰিৱৰ্তনৰ নামত কি দেখিছে ইমান দিনে হৈ আছে আৰু কিবা কি কম আৰু অলপ এতিয়া অলপ যাওঁ আমি ওলাই কিনে দে ভাই গাড়ী চাবিডাল